এতিয়া আমি ডিসকাস কৰিম কিওয়াৰ্ড ম্যাথছ টাইপ হয় গুগলৰ যেতিয়া আমি সাৰ্চ এট চলাওঁ যেতিয়া আমি কিওয়াৰ্ডটো ৰিসাৰ্চ কৰোঁ আছে কিওয়াৰ্ডটো কেনেকুৱা ধৰণৰ ম্যাথছ টাইপ আছে কি ম্যাথছ টাইপ আছে সেইটো বিষয়ে ডিসকাস কৰিম আৰু কোনটো কিওয়াৰ্ড কোনটো ম্যাথছ টাইপ আমি ইউজ কৰিলে বেছি লাভ হ'ব পাৰে সেই বিষয়ে ডিসকাস কৰিম এতিয়া আমি এটা কিওয়াৰ্ড ম্যাথছ টাইপৰ বিষয়ে কি কিওয়াৰ্ড আছে প্ৰথমটো হ'ল ব্ৰড ম্যাথছ হয় ব্ৰড ম্যাথছ কিওয়াৰ্ড ব্ৰড ম্যাথছ কিওয়াৰ্ড মানে কি ব্ৰড ম্যাথছ কিওয়াৰ্ড মানে হৈছে এনেকুৱা কিওয়াৰ্ড যোনটো কি যেতিয়া আপুনি ইউজ কৰিব ব্ৰড ম্যাথছ কিওয়াৰ্ড তেতিয়া কি সকলোবোৰ এনেকুৱা সিমিলাৰ কিওয়াৰ্ড বেলেগ কিওয়াৰ্ড যদি টাইপ কৰে ফৰ এক্সাম্পল এমবিএ কোচিং কিওয়াৰ্ডটো আপুনি টাইপ কৰিছে আপোনাৰ এখন এমবিএ কোচিং আছে আৰু বেছি লিড জেনাৰেট কৰিব বিচাৰিছে আপুনি ব্ৰড ম্যাথছ কিওয়াৰ্ড টাইপ কৰিছে সেইটো হৈছে এমবিএ কোচিং ব্ৰড ম্যাথছ টাইপ কৰিলে কি হ'ব কোনোবাই যদি কোচিংও টাইপ কৰে কোচিং টাইপ কৰিছে তেতিয়া আপোনাৰ এডটো দেখাব পাৰে কোনোবা লাইভ কোচিং টাইপ কৰিছে লাইভ কোচ যোনটো অলপমান ৰিলেটেড হৈ গৈছে গতিকে সেইটোতো আপোনাৰ এড দেখিব কোনোবাই টাইপ কৰিছে আপোনাৰ কেট কোচিং আইআইটি কোচিং সেইবোৰতো আপোনাৰ এড দেখাব পাৰে ব্ৰড ম্যাথছটো এটা হ'ল আপোনাৰ যদি মাৰ্কেটিং বাজেট কম আছে তেতিয়াহ'লে আপুনি ব্ৰড ম্যাথছৰ পৰা সদায় দূৰত থাকিব লাগে যদি আপুনি এমেজন ফ্লিপকাৰ্টৰ নিচিনা মাৰ্কেটিং বাজেট আছে তেতিয়া প্ৰব্লেম নাই কিন্তু আমি নৰ্মেলি আমি যোনটো মাৰ্কেটিং বাজেট আছে আৰু গুগল সাৰ্চটো বহুত এক্সপেন্সিভ হয় পাৰ ক্লিকত বহুত টকা এক্সপেন্সিভ হয় বাকিবোৰ এডতকে গতিকে আমি ভালদৰে ইউজ কৰিব লাগিব ব্ৰড ম্যাথছত আপুনি 90% ওপৰৰ যোনবোৰ আছে ৰিলেটেড কোৱেৰি আছে যোনবোৰ কিওয়াৰ্ড আছে সেইবোৰ আপোনালোকে মেচ নকৰিব গতিকে ব্ৰড ম্যাথছটো কেতিয়া ইউজ নকৰিব কাৰণ ই সকলোবোৰ সিমিলাৰ যেনেকুৱা টাইপৰ কিওয়াৰ্ড আছে সেই সকলোবোৰতে আপোনাৰ এড দেখাই দিব যোনবোৰ আপোনাৰ বিজনেছৰ লগত দূৰ লগত কোনো কানেকচন নাই তাৰ পিছত হৈ গ'ল ব্ৰড ম্যাথছটো কেনেকৈ লিখা যায় ব্ৰড ম্যাথছটো একজেক্টলি লিখা যায় এমবিএ কোচিংটো ডাইৰেক্ট একজেক্টলি লিখিলে ব্ৰড ম্যাথছ হৈ যায় নেক্সট হৈ গ'ল ব্ৰড ম্যাথছ মডিফায়াৰ কি হয় যদি আপুনি যোনটো ধৰক আপুনি কোচিংটোৰ ওপৰত কোচিং ৱৰ্ডটো আপোনাৰ লাগিছে এইটো থাকিবই লাগিব এইটো চেঞ্জ হ'ব নোৱাৰে তেতিয়া আপুনি যদি তাৰ আগত প্লাছ দি দিয়ে তেতিয়া সেইটো ব্ৰড ম্যাথছ মডিফায়াৰ হৈ গ'ল অৰ্থাৎ আপোনাৰ কোচিং ৱৰ্ডটো থাকিব বাকিবোৰতো থাকিবই সিমিলাৰ কিন্তু সেই কোচিং ৱৰ্ডটো থাকিব আৰু যদি আপুনি এমবিএ ওচৰতো প্লাছ কোচিং দি দিয়ে তেতিয়াহ'লে অৰ্থাৎ এমবিএ কোচিং দুইটা ৱৰ্ড আপোনাৰ থাকিবই আৰু লগতে বাকি কিছুমানো থাকিব পাৰে আৰু ইয়াৰে ক্লোজ ভেৰিয়েণ্টটো দেখাব গুগলৰ এটা কথা আছে ক্লোজ ভেৰিয়েণ্ট এমবিএ টিউচনটো এটা ক্লোজ ভেৰিয়েণ্ট এমবিএ কোচিঙৰ এটা ক্লোজ ভেৰিয়েণ্ট কি টিউচন এমবিএ টিউচন দিলেও আপোনাৰ দেখা যাব সেইটো আপুনি ক'ব নোৱাৰে কাৰণ সেইটো ক্লোজ ভেৰিয়েণ্ট এইটো আগৰটো ব্ৰড ম্যাথছতো আপুনি ক্লোজ ভেৰিয়েণ্ট দেখা পাইছিলে আৰু কোনোবাই যদি মিছ স্পেলিং কৰে কোচিং ৱৰ্ডটো কিবা এটা মিছ স্পেলিং কৰিলে সেইটোতো আপোনাৰ এডটো দেখা যাব ব্ৰড ম্যাথছতো হ'ব ব্ৰড ম্যাথছ মডিফায়াৰটো হ'ব আপোনাৰ সেইকেইটা দেখা যাব কিন্তু আপোনাৰ এমবিএ আৰু কোচিং এই দুটাৰ সিমিলাৰ ৱৰ্ড দুটা আপোনাৰ থাকিব যদি আপুনি ব্ৰড ম্যাথছ কৰিব পাৰে ব্ৰড ম্যাথছ লিখিবৰ কাৰণে আপুনি সন্মুখত প্লাছ চিনটো দিব লাগিব নেক্সট হৈ গ'ল ফ্ৰেজ মেথছ মানে নামটোতে গম পায় এজ এ ফ্ৰেজ থাকিব এমবিএ কোচিং এজ এ ফ্ৰেজ থাকিব এইটো বেলেগ কোচিং এমবিএ নহয় এমবিএ কোচিং এজ এ ফ্ৰেজ দেখা যাব যদি আপুনি এইটো কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি কোটত লিখিব লাগে দুটা কোটৰ মাজত এমবিএ কোচিং লিখিলে এইটো এমবিএ কোচিং এজ এ ফ্ৰেজ থাকিব তাৰ বাহিৰে ওচৰৰ বেলেগ ৱৰ্ড থাকিব পাৰে কিন্তু এমবিএ কোচিংটো এজ এ ফ্ৰেজ আপুনি লগ পাব আৰু ইয়াৰ ক্লোজ ভেৰিয়েণ্টটো দেখাব পাৰে এমবিএ টিউচন দিলেও সেই আপোনাৰ ফেজটো মিলিব আৰু সেইটো ক্লোজ ভেৰিয়েণ্ট বুলি কয় সেই ক্লোজ ভেৰিয়েণ্টটো দেখাব একজেক্ট মেথছ নেক্সট হৈ গ'ল একজেক্ট মেথছ মানে কি এজ ইট ইজ যোনটো নিয়ম মতেতো একজেক্ট মেথছ এমবিএ কোচিং মানে এমবিএ কোচিং আহিব লাগে কিন্তু গুগলত এটা প্ৰব্লেম আছে গুগল চাৰ্চত সেইটো ক্লোজ ভেৰিয়েণ্টটো দেখাব এমবিএ টিউচন আপুনি যদি কোনোবাই টাইপ কৰে তেতিয়াও দেখাব পাৰে গতিকে ক্লোজ একজেক্ট মেথছতো আপুনি কিছুমান ক্লোজ ভেৰিয়েণ্ট আপুনি পাব কাৰণ অকল এমবিএ কোচিং লিখিলে নহ'ব বেলেগ এমবিএ কোচিঙত কোনো স্পেলিং ভুল গৈছে তেতিয়াও দেখা পাব কাৰণ এইটো এটা অলপমান ব্ৰড কৰি দিয়ে গুগলত সেইটো কাৰণে একজেক্ট মেথছ হ'লেও দেখা যায় যে সকলোতে অলপমান ব্ৰড আছে ব্ৰড মেথছতো পুৰা দেখা যাব যিকোনো ব্ৰড মেথছ মডিফাইড তাৰ অলপ কমিব ফ্ৰেজ মেথছত এজ এ ফ্ৰেজ থাকিব কিন্তু তাতো আপোনাৰ ক্লোজ ভেৰিয়েণ্টবোৰ দেখা পাব একজেক্ট মেথছতো আপোনাৰ একজেক্ট মেথছটো থাকিব সেই ৱৰ্ডটো তাৰ ক্লোজ ভেৰিয়েণ্টটো পাব গতিকে সকলোবোৰ অলপ ব্ৰড মেথছ হৈয়ে থাকে গতিকে আপুনি যদি ইয়াতে একজেক্ট মেথছটো লিখিব বিচাৰে তেতিয়াহ'লে সেইটো আপোনাৰ ব্ৰেকেটৰ ভিতৰত লিখিব লাগিব এমবিএ কোচিং দুটা ব্ৰেকেটৰ মাজত আপুনি লিখিব লাগিব এতিয়া দেখা পালে যে সকলোতে আপোনাৰ ব্ৰড মেথছ অলপমান থাকেই গতিকে আপুনি একজেক্টলি যোনটো কোড লিখিছে সেইটোত বাহিৰেও কিছুমান ৱৰ্ড দেখা যাব সেইটো আপুনি টেকেল কৰিবৰ কাৰণে আপুনি নিগেটিভ কিৱৰ্ড দিব লাগিব এইটো আমি পিছত শিকিম নিগেটিভ কিৱৰ্ড দি পেলাই আপুনি সেইটো যোনবোৰ অলাগতিয়াল কিৱৰ্ড আছে আপুনি আঁতৰাব পাৰে যোনবোৰ অলাগতিয়াল কিৱৰ্ড আপোনাৰ এড চলি আছে সেইটো আঁতৰাব পাৰে যদি এইটোৱে আছিলে আপোনাৰ মেথছ টাইপ কিৱৰ্ডৰ যোনটো মেথছ টাইপ আছে আমি দেখিছিলো যে চাৰিটা মেথছ টাইপ আছিলে এইটো হৈছে ব্ৰড মেথছ তাৰপিছত আপোনাৰ ব্ৰড মেথছ মডিফায়াৰ
ফ্ৰেজ মেচ আৰু একজেক্ট মেচ এতিয়া প্ৰব্লেমটো হ'ল গুগলে গোটেইকেইটা মেচ টাইপতে আপোনাৰ ক্লোজ ভেৰিয়েণ্টত আপোনাৰ এড চলাই দিয়ে অৰ্থাৎ আপুনি ডিজিটেল মাৰ্কেটিং বুলি এটা কিৱৰ্ডত চলাইছে তাতে আপোনাৰ যোনটো ক্লোজ ভেৰিয়েণ্ট আছে সেইবোৰতো আপোনাৰ এড চলি যায় তেতিয়া প্ৰব্লেমটো কি হয় তেতিয়া কিছুমান ইৰিলেভেণ্ট কিছুমান কিৱৰ্ডত আপোনাৰ এড চলিব পাৰে এতিয়া যদি আপোনাৰ একজেক্ট মেচটো হ'ল সকলোতকৈ একজেক্ট মেচ এতিয়া একজেক্ট মেচতো আপোনাৰ কি চলে ক্লোজ ভেৰিয়েণ্ট চলে এতিয়া সেইটো কাৰণে কিছুমান ইৰিলেভেণ্ট আপোনাৰ ট্ৰেফিক আহিব পাৰে এতিয়া সেইটোক কেনেকে টেকেল কৰিব পৰা যায় কেনেকে বেয়া ট্ৰেফিকটো বেয়া চ'ৰ্চটো আমি আঁতৰাই দিব পাৰোঁ সেইটো কাৰণে এটা গুগলৰ এটা অপশ্যন আছে আমি টুলছ এণ্ড ছেটিংছত আহিছোঁ টুলছ এণ্ড ছেটিংছত আহি যদি আপুনি নেগেটিভ কিৱৰ্ড লিষ্টত যদি আহে তেতিয়া নিগেটিভ কিৱৰ্ড আপুনি দিব পাৰে নিগেটিভ কিৱৰ্ড মানে কি যোনটো কিৱৰ্ড যদি আপুনি নিগেটিভ কৰি দিয়ে তেতিয়া সেই কিৱৰ্ডত আপোনাৰ এড নচলে অৰ্থাৎ নিগেটিভ নিগেটিভ কিৱৰ্ডত আপোনাৰ তিনিটা মেচ টাইপ আছে এটা হৈছে ব্ৰড মেচ এটা হৈছে ফ্ৰেজ মেচ আৰু একজেক্ট মেচ ব্ৰড মেচ মডিফায়াৰ যোনটো আছিলে যোনটো কিৱৰ্ডত আছিলে সেইটো নিগেটিভ কিৱৰ্ডত নাই নিগেটিভ কিৱৰ্ডত তিনিটা থাকে যদি আপুনি নিগেটিভ কিৱৰ্ডত ধৰক আপুনি MBA কোচিঙৰ ইনষ্টিটিউট চলাইছে MBA কোচিং যোনটো কিৱৰ্ড আছে সেইটো চলাই আছে এতিয়া যদি আপুনি IIT কোচিঙতো এড চলে তেতিয়াহ'লে আপোনাৰতো প্ৰব্লেম হ'ব কাৰণ IIT কোচিং আপুনি নিদিয়ে তেতিয়া সেইটো কাৰণে IIT কোচিংটো আপুনি নিগেটিভ কিৱৰ্ড দিব পাৰে নিগেটিভ কিৱৰ্ড দিব কাৰণে আপুনি কি কৰিব আপোনাৰ যোনটো টুলছ এণ্ড গুগল এডৰ টুলছ এণ্ড ছেটিঙত আহি নিগেটিভ কিৱৰ্ড লিষ্টত গৈ পেলাই আপুনি এখন লিষ্ট ক্ৰিয়েট কৰিব পাৰে যোনকেইটাত আপুনি এটা নাম দি দিব এনেকৈ না নাম দি দিলে এতিয়া এণ্টাৰ কৰিব লাগিব নিগেটিভ কিৱৰ্ডত IIT কোচিং IIT কোচিং যদি আপুনি একজেক্ট এনেকৈ দিয়ে এইটো ব্ৰড মেচ বুলি ক'ব IIT কোচিং এইটো দি দিলে ছেভ কৰি দিলে এইটো ব্ৰড মেচ আপুনি নিগেটিভ কিৱৰ্ড এদিন যদি কৰোঁ এইটো ব্ৰড মেচ হৈ আছে এতিয়া আপুনি ব্ৰড মেচটো চেঞ্জ কৰিব পাৰে তিনিটা আছে নহয় বুলি ফ্ৰেজ মেচ যদি কৰি দিয়ে ব্ৰড মেচ কৰিলে কি হ'ব IIT কোচিং যদি ব্ৰড মেচ হৈ থাকে কি হ'ব তেতিয়া হ'ব IIT কোচিং বুলি যোনটো আছে কোচিং IIT কোচিং তেনেকুৱা ইৰিলেভেণ্ট যোনটো আছে তাতে আপোনাৰ এডটো দেখা নাপাব তেতিয়া যদি এইটো নিগেটিভ কিৱৰ্ড বুলি IIT কোচিংটো নিগেটিভ কিৱৰ্ড আৰু এইটো ব্ৰড মেচ হৈ থাকে তেতিয়া IIT কোচিং IIT এইবোৰ ৱৰ্ডত আপোনাৰ এডটো নেদেখা হৈ যাব এইটো ব্ৰড মেচ হৈ গ'ল আৰু এটা নেক্সট হৈ গ'ল ফ্ৰেজ মেচ হ'লে কি হ'ব আপোনাৰ কোডত আহিব ফ্ৰেজ মেচ এজ এ ফ্ৰেজ IIT কোচিং এজ এ ফ্ৰেজ থাকিব লাগিব এজ এ ফ্ৰেজ যদি কোনোবাই টাইপ কৰে IIT কোচিং এজ এ ফ্ৰেজ টাইপ কৰিছে মানে দুটা বস্তু একেলগে আছে তেতিয়া আপোনাৰ এডটো দেখা নাযাব আৰু এইটো একজেক্ট মেচ হৈ গ'ল একজেক্ট মেচ যদি দিয়ে এইটো ব্ৰেকেটৰ মাজত আহিব একজেক্ট মেচটো আপুনি এইটো নিগেটিভ কিৱৰ্ড কৰি দিলে অৰ্থাৎ একজেক্টলি কোনোবাই যদি IIT কোচিং টাইপ কৰে তেতিয়াহে আপোনাৰ এডটো দেখা নাযাব এতিয়া কথা হ'ল নিগেটিভ কিৱৰ্ডত আকৌ কি হয় ক্লোজ ভেৰিয়েণ্ট বুলি একো নাই যেনেকৈ আমি কিৱৰ্ড যেতিয়া আমি কিৱৰ্ডৰ এগেইনষ্টত আমি যেতিয়া কেম্পেইন চলাম তাত আকৌ ক্লোজ ভেৰিয়েণ্ট থাকিব কিন্তু আপুনি সেইটো নিগেটিভ কৰিব গ'লে যোনটো বেয়া কিৱৰ্ড আছে সেইটো নিগেটিভ কৰিব গ'লে তাত ক্লোজ ভেৰিয়েণ্ট নাথাকে অৰ্থাৎ গুগলে কি কৰে গুগলৰ যোনটো আৰ্নিং পটেঞ্চিয়েল আছে সেইটো বঢ়াব বিচাৰে অৰ্থাৎ তেতিয়া যদি আপুনি ক্লোজ ভেৰিয়েণ্টবোৰ সেইটো কাৰণে হয় যাতে তেওঁলোকে বেলেগ কিৱৰ্ডতো এড চলাই তেওঁলোকে গুগলে আৰ্ন কৰিব পাৰে সেইটোৱে ক্লোজ ভেৰিয়েণ্ট এই নিগেটিভ কিৱৰ্ডত তাৰ উল্টা হৈ যায় কি কৰে আপুনি যদি ক্লোজ IIT কোচিং মানে তাৰ ক্লোজ IIT টিউচনত দেখা যাব আকৌ IIT টিউচনত দেখা যাব কিন্তু IIT কোচিঙত দেখা নাযাব এইটো নিগেটিভ কৰিলো এতিয়া IIT কোচিং আৰু IIT টিউচন দুটা নিমিলিব কাৰণ এইটোত ক্লোজ ভেৰিয়েণ্ট নাই নিগেটিভ কিৱৰ্ডত গতিকে এইটো ভালকে চাব লাগিব আৰু মেথছ টাইপ তিনিটা আছে ব্ৰড মেথ ফ্ৰেজ মেথ একজেক্ট মেথ আৰু কেনেকে দিব আপুনি টুলছ এণ্ড ছেটিঙত গৈ পেলাই নিগেটিভ কিৱৰ্ডৰ লিষ্টখনত আপুনি এড কৰি দিব আৰু তেতিয়া সেইটো যদি আপুনি এড কৰি দিয়ে তেতিয়া আপোনাৰ এইবোৰ কিৱৰ্ডত আপোনাৰ এডটো বন্ধ হৈ যাব তেতিয়া MBA কোচিঙতে চলিব IIT কোচিঙত যদি কোনোবা চলি আছিল আগতে সেইটো বন্ধ হৈ যাব যদি আপুনি সেইটো কাৰণে আপুনি ব্ৰড মেচ ল'ব ব্ৰড মেচ ল'লে বেছি ভাল হ'ব ব্ৰড মেচ যদি আপুনি লয় তেতিয়া আপোনাৰ কোচিং IIT কোচিং যিকোনো এটা হেৰিত আপোনাৰ সেইটো নিগেটিভ কিৱৰ্ড হৈ থাকিব আৰু নিগেটিভ কিৱৰ্ড হৈ থাকিলে সেইটো এড বন্ধ হৈ যাব